नमो अपवित्र पवित्र वा सर्वावस्थां गतोऽपि वा यत्स्मरेत् पुण्डरीकाक्षो सवाज्यो अभ्यन्तरो शुचि नमो शुचि नमो शुचि नमो शुचि नमो पापोऽहं पापो कर्माहं पापात्मा पापसंभव त्राही मां पुण्डरीकाक्षो सर्वपापो हरो हरि नमो श्री हरि नमो श्री हरि नमो श्री हरि। তুমি মনে মনে বলো না, নমো ভদ্রকালয় নমো নিত্যং সরস্বত্যই নমো নমো বেদ বেদাঙ্গ বেদান্ত বিদ্যা স্থানেভ্য এবচ স্বাহা এষ সচন্দন পুষ্পাঞ্জলি সরস্বত্যই নমো নমো। নমো ভদ্রকালয় নমো নিত্যং সরস্বত্যই নমো নম বেদ বেদাঙ্গ বেদান্ত বিদ্যা স্থানেভ্য এবচ স্বাহা এষ সচন্দন পুষ্পাঞ্জলি সরস্বত্যই নমো নম। নমো ভদ্রকালয় নমো নিত্যং সরস্বত্যই নমো নম বেদ বেদাঙ্গ বেদান্ত বিদ্যা স্থানেভ্য এবচ স্বাহা এষ সচন্দন পুষ্পাঞ্জলি সরস্বত্যই নমো নম। প্রণাম কর নমো সরস্বতী মহাভাগে বিদ্যে কমল লোচনে বিশ্বরূপে বিশালাক্ষী বিদ্যাং দেহি দেবী নমস্তে।